हेलो बंधुসকল স্বাগতম জনাইছো আকৌ নতুন ভিডিঅ দেখা দিন আহিছে যেহেতু ট্ৰেন্ডিংত চলি আছে আৰু আপোনালোকে যদি এডিটিং চাই ভাল পালে আপোনালোকে এনে ধৰণৰ এডিটিং যদি কৰিব বিচাৰে তেনেহলে ভিডিঅটো সম্পূৰ্ণ চাব ফুল প্ৰসেছ মই ভিডিঅ দেখাই দিম এনে ধৰণৰ এডিটিং আপোনালোকে কেনে কৰিব পাৰিব আৰু যেটো এডিটিং হেতু কৰিব হলে এটা এপ্লিকেশন মানে লাগিব হেতু হল এলাইট এপছটো আপোনালোকে আছে চাগে যদি নাই মোৰ ডেসক্ৰিপচনত লিংক আছে আপোনালোকে ডাউনলোড কৰি অতি সহজে ল'ব পাৰিব ইয়াৰ পিছত যেটো মানে এডিটিং হেতু কৰিবলৈ মোৰ এক্সএমএল ফাইল দুটা মানে দিয়া আছে ডেসক্ৰিপচন আপোনালোকে সেই দুটা এলাইট এক্সপোৰ্ট কৰি ল'ব যদি আপোনালোকে এক্সপোৰ্ট কৰিব নাজানে তেনেহলে মোৰ আগৰ ভিডিঅ'বিলাকত চাব পাৰিব কেনে ধৰণে এক্সপোৰ্ট কৰে আৰু ইউটিউবৰ ইউটিউবত বহুত ভিডিঅ' দিয়া থাকে মানে কেনে ধৰণে মানে এক্সএমএল ফাইল এলাইট ইম্পোৰ্ট কৰে আপোনালোকে সেই বিলাকত ভিডিঅ'ত চাই মিলিও মানে মোৰ যেটো ইফেক্ট প্ৰজেক্ট আৰু বিটমাৰ্ক প্ৰজেক্ট আছে সেই দুটা আপোনালোকে এনে ধৰণে ইম্পোৰ্ট কৰি ল'ব তা এডিটিং কৰিবলৈ হলে আমি ফাৰ্স্ট বিটমাৰ্ক যেটো প্ৰজেক্ট আছে সেই বিটমাৰ্ক প্ৰজেক্টত ক্লিক কৰি আপোনালোকে ওপেন কৰি ল'ব ওপেন কৰাৰ এনে ধৰণে আহিব যেটো বিটমাৰ্ক প্ৰজেক্ট তো ইয়াত কিছুমান মোৰ লেছ লিখি থোৱা আছে মোৰ গানটো হৈতে আপোনালোকে যদি বেলেগ সং লয় সেই সংটো এটা যদি আপোনালোকে লেছ লিখিব বিচাৰে তেনেহলে যেটো মানে মোৰ ইয়াত লেছ আছে সেই লেছটো ক্লিক কৰি তোৰা এডিট টেক্সট আছে এডিট টেক্সট ক্লিক কৰি আপোনালোকে নিজৰ মতে ইয়াত গানটোৰ হৈতে আপোনালোকে লিখি ল'ব পাৰিব যেটো মোৰ গানটো হৈতে ইয়াত লেছবিলাক লিখি দিয়া আছে ইয়াৰ পিছত আমি ইয়াত সংটো এড কৰিলো সংটো এড কৰিব কাৰণে তলৰ প্লাছটো ক্লিক কৰি অডিঅ'টো কোনটো অডিঅ'ত আপোনালোকে ভিডিঅ' বনাব সেই অডিঅ'টো ইয়াৰ পৰা ল'ব পাৰে যদি মই বিভাগৰ অডিঅ'টো ল'ব বিচাৰে তেনেহলে মই ভিডিঅ' হৈতে দি দিম আপোনালোকে এক্সট্ৰাক্ট কৰিব লাগিব এক্সট্ৰাক্ট কৰাৰ কাৰণে মিডিয়াত যাব লাগিব মিডিয়াত গৈ কোনটো ভিডিঅ'ৰ পৰা আপোনালোকে অডিঅ' ল'ব সেই ভিডিঅ'টো আপোনালোকে লৈ ল'ব যেনেকৈ এইটো ভিডিঅ'ৰ পৰা মই অডিঅ' লৈছো এনেকৈ ভিডিঅ'টো লোৱাৰ পিছত এবাৰ ক্লিক কৰিব ক্লিক কৰি ওপৰত 3 ডট আছে ওপৰত 3 ডটত ক্লিক কৰি তলে এক্সট্ৰাক্ট অডিঅ' লিখা দিব এক্সট্ৰা অডিঅ' ক্লিক কৰি ভিডিঅ'টো ক্লিক কৰি ডিলিট কৰি দিব এনে ধৰণে মানে যেটো সং হেতু এনে এড হৈ যাব ইয়াৰ পিছত যেটো মোৰ ৰিপৰ্ট টেকনিক্যাল যেটো লোগো আছে সেইটো ক্লিক কৰি আপোনালোকে ডিলিট কৰি দিব তো ইমানখিনি হোৱাৰ পিছত এনেকৈ ধৰণে মানে ইয়াত বিটমাৰ্ক কিলমান দিয়া আছে আমি ইয়াত ফটোবিলাক এড কৰিব লাগিব ইমানখিনি হোৱাৰ পিছত আমি ইয়াত ফটো এড কৰিব ফটো এড কৰিবৰ কাৰণে ফাৰ্স্ট যেটো বিটমাৰ্ক আছে সেই বিটমাৰ্কটো আপোনালোকে এনে ধৰণে কাছটা আনি ল'ব অনাৰ পিছত তলৰ প্লাছটো ক্লিক কৰিব তো মিডিয়াত গৈ আৰু মোৰ যিবিলাক ফটো মানে ইয়াত ব্যৱহাৰ কৰা আছে আপোনালোকে যদি মোৰ ফটোবিলাক ব্যৱহাৰ কৰিব বিচাৰে তেনেহলে মই ৰিপৰ্ট টেকনিক্যাল জিপ ফাইল হৈতে দি দিম আপোনালোকে সেই ফাইলটো মানে এক্সট্ৰাক্ট কৰিব লাগিব এক্সট্ৰাক্ট কৰিহে মানে সেই ফাইলটো আপোনালোকে ফটোবিলাক ল'ব পাৰিব যখন ফটো ল'ব আপোনালোকে সেই ফটোখন ক্লিক কৰিব ক্লিক কৰাৰ ওপৰত 3 ডট আছে ওপৰত 3 ডটটো ক্লিক কৰি ফিল কম্পোজিশন কৰি দিব এনে ধৰণে তো ইয়াত সেকেন্ড বিটমাৰ্ক হৈতে ইয়াৰ যিখন ফটো ফাৰ্স্ট লৈছিল সেই সেকেন্ড বিটমাৰ্কটো আমি কাট কৰিব লাগিব কাছটা সেকেন্ড বিটমাৰ্কটো আহিব তো যিখন ফটো আমি তা লৈছিল সেইখন ক্লিক কৰি ফৰ অপচনত কাট অপচন সে ক্লিক কৰি এনে ধৰণে কাট কৰি ল'ব ঠিক তেনেকৈ মানে আকৌ তলৰ প্লাছটো ক্লিক কৰিব মিডিয়াত যাব ইয়াত সেকেন্ডৰ ফটো এনে ধৰণে লৈ যাব আৰু ওপৰত 3 ডটটো ক্লিক কৰি ফিল কম্পোজিশন কৰি ল'ব আৰু ইয়াত সেকেন্ড বিটমাৰ্কটো হৈতে এনে ধৰণে কাট কৰি ল'ব যিমান পৰা বিটমাৰ্ক আছে আপোনালোকে এনে ধৰণে কাট কৰি মানে গৈ থাকিব মই বেছি মানে ভিডিঅ' দীঘল নকৰো মই সকলোলা ফটো মানে এড কৰি নাথাকো ইয়াতে মই কাট কৰি দিছো আপোনালোকে যিমানবিলাক বিটমাৰ্ক আছে আপোনালোকে এনে ধৰণে কাট কৰি ল'ব তাৰ পিছত আমি ইয়াত আমি ইফেক্ট এড কৰিব লাগিব ইফেক্ট এড কৰিবৰ কাৰণে আকৌ আমি বেক যাব লাগিব বেকত যেটো মোৰ ইফেক্ট প্ৰজেক্ট আছে ৰিপৰ্ট টেকনিক্যাল হেতু ক্লিক কৰি আপোনালোকে ওপেন কৰি ল'ব এনে ধৰণে ইয়াত তিনটা মানে ইফেক্ট আছে 1 2 3 এনে ধৰণে দিয়া আছে আপোনালোকে ফাৰ্স্ট যিখন যেটো মানে ফাৰ্স্ট তলত সেভ এখন আছে ওৱান সেভ মানে তলৰ একেবাৰে তলৰ সেভখন গ্ৰীন কালাৰৰ সেই সেভখনত ক্লিক কৰিব তাৰ পিছত তলৰ ইফেক্ট লিখা আছে ইফেক্টত ক্লিক কৰি তলৰ 3 ডটত ক্লিক কৰি কপি ইফেক্ট কৰি ল'ব এনে ধৰণে তো আকৌ বেক যাব বেকৈ যেটো মোৰ বিটমাৰ্ক প্ৰজেক্ট আছিল সেই বিটমাৰ্ক প্ৰজেক্ট আপোনালোকে ওপেন কৰি ল'ব ওপেন কৰাৰ পিছত ফাৰ্স্ট ফটোখন আহিব ফাৰ্স্ট ফটো আহি ক্লিক কৰি তলৰ ইফেক্টত ক্লিক কৰি তলৰ 3 ডটত ক্লিক কৰি পাছ ব্ৰেক কৰি দিবেন মানে পাছ ব্ৰেক কৰি দিয়াৰ লগে লগে যখন মানে ফাৰ্স্ট ইফেক্ট ইয়াত এনে ধৰণে এড হৈ যাব আৰু সেকেন্ড মানে যিখন ফটো তাতো ইফেক্ট কৰিব আকৌ বেক যাব লাগিব ইফেক্ট প্ৰজেক্ট আকৌ আমি ওপেন কৰিব লাগিব তাৰ সেকেন্ড ইফেক্ট সেভখনৰ ইফেক্টবিলাক আমি সেম প্ৰসেস কৰি কপি কৰিব লাগিব তো আকৌ বেক যাব লাগিব আকৌ বিটমাৰ্ক প্ৰজেক্ট ওপেন কৰি সেকেন্ডত যখন আমি ফটো আছিল সেই ফটোখন আমি ইফেক্টটো পাস কৰিব লাগিব এনেকৈ মানে আকৌ থাৰ্ডৰ ফটোখন আপোনালোকে পাস কৰি দিব ইফেক্ট আৰু ভিডিওটো আপোনালোকে যদি ইতালৈকে চাই আছে আৰু ইতালৈকে যদি আপোনালোকে লাইক কৰা নাই তেনে লাইক কৰি দিব আৰু চেনেলটো যদি আপোনালোকে নতুনকৈ আহিছে ফাৰ্স্ট বাৰৰ কাৰণে আহিছে তেতিয়াহলে আপোনালোকে সাবস্ক্ৰাইব কৰি বেল আইকন অল কৰি নাপাহৰিব এনে ধৰণে মানে তিনিখন ফটোটো আপোনালোকে ইফেক্টবিলাক এনে ধৰণে পাস কৰি দিব তাৰ পিছত আমি ইয়াত মানে যেটো এইচডি কালাৰ সিসি আসলে মানে এইচডি সিসি যেটো কালাৰ আসলে হেতু দিব কাৰণে ভিডিওটো ফাৰ্স্টত আহিব ফাৰ্স্টত আহি আকৌ বেক গৈ
ইফেক্ট প্ৰজেক্ট ওপেন কৰিব ওপেন কৰাৰ পিছত তিনিখন মানে শ্বেপ দি আছে ৰূপম বুলি এনেধৰণে মানে তিনিখন শ্বেপ দি থৈ দিয়া আছে এই তিনিখন শ্বেপ আমি কিনাৰ ফালে এনেধৰণে হোল্ড কৰি তিনিখন এনেকৈ চিলেক্ট কৰি ল'ব লাগিব তিনিখনো চিলেক্ট কৰি লোৱাৰ পিছত ওপৰত যিটো কপি অপশ্যন আছে কপি অপশ্যন ক্লিক কৰি কপি 3 লেয়াৰ কৰি ল'ব কপি 3 লেয়াৰ কৰিব তো বেক যাব বেক গৈ বিটমাৰ্ক প্ৰজেক্ট ওপেন কৰিব ওপেন কৰাৰ পিছত ভিডিঅ'ৰ ফাৰ্ষ্টতে আহি ওপৰত যিটো কপি অপশ্যন আছে সেই কপি অপশ্যনে ক্লিক কৰি 3 লেয়াৰ কৰি দিব লাগিব এনেধৰণে তাৰপিছত ভিডিঅ'টো একেবাৰে হেকত আহিব লাগিব হেকত আহি ফাৰ্ষ্ট ওপৰত যিখন শ্বেপ আছে সেই শ্বেপখনত এনেধৰণে আই চিম্বল মানে ক্লিক কৰিবা এনেধৰণে আৰু ছেকেণ্ডত ট্ৰিম অপশ্যন আছে ক্লিক কৰি ট্ৰিম কৰি দিব আৰু তলৰ তাৰ ছেকেণ্ডৰখনটো ট্ৰিম কৰি দিব আৰু থাৰ্ডৰখনো ট্ৰিম কৰি দিব এতিয়া যোনকেইখন আমি মানে এতিয়া শ্বেপ লৈছিলোঁ সেই তিনিখনে মানে এনেধৰণে লাষ্টলৈকে ট্ৰিম কৰি দিব ইমানখিনি হোৱাৰ পিছত আমাৰ ভিডিঅ'টো যিহেতু হৈ গৈছে ভিডিঅ' আমাৰ যিহেতু হৈ গৈছে ভিডিঅ'টো ছেভ কৰিবৰ কাৰণে ওপৰত যিটো কাৰ্চিন আছে সেই কাৰ্চিনটো ক্লিক কৰিব তো এক্সপৰ্ট লিখা আছে এক্সপৰ্ট কৰি ক্লিক কৰি ভিডিঅ'টো ছেভ কৰিলে ভিডিঅ' চাই যদি ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু এনেধৰণৰ নতুন ভিডিঅ' পাই থাকিবৰ কাৰণে চেনেলটো বেল আইকন অল কৰিবলৈ নাপাহৰিব